মৰাণত অবৈধ বিলাতী সুৰা জব্দ, এজনক আটক। মহামাৰী কোভিড-19 সন্ত্ৰাসৰ বাবে লকডাউন হৈ থকা পূৰ্ণ সুবিধা গ্ৰহণ কৰি এছাম দুষ্ট চক্ৰই মুক্তভাৱে চলাই গৈছে উজনি অসমৰ মৰাণত অবৈধ বিলাতী মদৰ ৰমৰমীয়া ব্যৱসায়। ডিব্ৰুগড় জিলা মৰাণ থানাৰ আৰক্ষীয়ে এক অভিযান চলাই যোৱা নিশা মৰাণ 1 নং চকলীয়াত 23 কাৰ্টন বিলাতী মদ জব্দ কৰাৰ লগতে মৰাণ 1 নং চকলীয়া নিবাসী যোগেন চেতিয়াৰ পুত্ৰ অনিল চেতিয়াক আটক কৰিছে। মৰাণ থানাৰ আৰক্ষীয়ে আটকাধীন ব্যৱসায়ীজনক আবকাৰীক সমজাই দিছে।